নমস্কাৰ বন্ধুবান্ধৱীসকল, স্বাগতম জনাইছোঁ। অসমৰ স্বাস্থ্য বিভাগৰ গ্ৰেড ফ'ৰ পৰীক্ষা কেতিয়া হ'বগৈ পাৰে সেই সম্পৰ্কে আজি ভিডিঅ'ত আলোচনা কৰিম। আজি অৰ্থাৎ 3 জুলাই তাৰিখে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাটো যিহেতু বানপানীৰ পৰিপ্ৰেক্ষিতত পিছুৱাই দিয়া হ'ল, বৰ্তমান এই গ্ৰেড ফ'ৰ পৰীক্ষা কেতিয়া হ'বগৈ আৰু আমি কিমান দিন আৰু সময় অপেক্ষা কৰিব লাগিব এই গ্ৰেড ফ'ৰ পৰীক্ষাৰ কাৰণে, সেই বিষয়ে সকলো বিষয়ে ভিডিঅ'ত আলোচনা কৰিম। যদিহে আপোনালোকে ডি এইচ এছৰ অধীনৰ যি কমন এক্সাম তাৰ কাৰণে গ্ৰেড ফ'ৰ পৰীক্ষাৰ কাৰণে এপ্লাই কৰিছিল, ভিডিঅ'টো শেষলৈকে চাব যাতে সকলো বিষয়ে আমি বিশদভাৱে আলোচনা কৰিম যাতে বুজি পোৱাত আপোনালোকৰ সুবিধা হয়। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ গ্ৰেড ফ'ৰ এক্সাম 3 জুলাই 2022 অৰ্থাৎ আজি ৰবিবাৰ দিনা অনুষ্ঠিত হ'বলগীয়া কথা আছিল। বানপানীৰ পৰিপ্ৰেক্ষিতত তৃতীয়বাৰলৈ আমি বুলি ক'ব পাৰোঁ এই এক্সাম পোষ্টপ'ন কৰা হ'ল। তৃতীয়বাৰলৈ এক্সাম পোষ্টপ'ন হৈছে। প্ৰথম পোষ্টপ'ন হৈছিল সকলো একেলগে পৰীক্ষাৰ এখন ন'টিফিকেশ্যন আহিছিল, সেইখন ন'টিফিকেশ্যনৰ পিছত ছেকেণ্ড টাইম কেঞ্চেল হ'ল 19 তাৰিখে বানপানীৰ পৰিপ্ৰেক্ষিতত। আকৌ পুনৰ 3 জুলাইত দিছিলে, 3 জুলাইও বানপানীৰ পৰিপ্ৰেক্ষিতত পোষ্টপ'ন হ'ল। উপায় নাই, প্ৰকৃতিৰ ওচৰত আমি হাৰ মানিবলগীয়া হৈছে। বানপানীৰ পৰিপ্ৰেক্ষিতত যিহেতু আজি এক্সাম কেঞ্চেল হ'ল, এতিয়া যিখন ন'টিফিকেশ্যন আউট হৈছিল তাত কৈছিল যে বানপানীৰ পৰিপ্ৰেক্ষিতত পৰীক্ষা পিছুৱাই দিয়া হৈছে আৰু ভৱিষ্যতে ন'টিচ আউট নোহোৱাৰ পৰ্যন্ত এই যি আপোনালোকৰ পৰীক্ষা কেতিয়া পাতিব তেওঁলোকে কোনো ধৰণৰ স্পষ্টকৈ ন'টিফিকেশ্যনখনত কোৱা নাছিল। এতিয়া প্ৰশ্ন হ'ল যে এই পৰীক্ষা কেতিয়া হ'বগৈ পাৰে সেই সম্পৰ্কে আমি আলোচনা কৰিম, কিয়নো ডিপাৰ্টমেণ্ট সম্পূৰ্ণভাৱে প্ৰস্তুত আছে পৰীক্ষা পাতিবলৈ। কেৱল অসমৰ যিমান পৰিস্থিতি, সেই পৰিস্থিতি যদি নৰ্মেল হয় তেতিয়াহ'লে পৰীক্ষা পাতিব পাৰিব। কিন্তু প্ৰথম কথা আহি পৰিলে 24 জুলাই তাৰিখটো আমি এটা টেণ্টেটিভ ডেট পাইছোঁ ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ যি নন টেকনিকেল পোষ্টখিনি আছে তাৰ কাৰণে। অৰ্থাৎ আমাৰ মাজতে আমি কেইটা দেওবাৰ পালোঁ, 10 তাৰিখ পাম নেক্সট দেওবাৰ, 10 তাৰিখে এক্সাম অনুষ্ঠিত নহয় কাৰণ ঈদ আছে, সেইদিনাখন এক্সাম অনুষ্ঠিত নহয়। তাৰপিছৰ দেওবাৰটো চাগে 17 তাৰিখ আছেগৈ, সেই 17 তাৰিখৰ ডেট এটা আছে। তাৰপাছত এই মাহত আৰু এটা 24 তাৰিখে ডেট আছে, দুদিন দুটা দেওবাৰ আমি পাম, দুটা তিনিটা দেওবাৰ পৰা এটা ঈদ বুলি গ'ল আৰু দুটা দেওবাৰ থাকিলে, এটা 17 তাৰিখ এটা 24 তাৰিখ। 24 তাৰিখৰ দেওবাৰটো এক্সাম অনুষ্ঠিত গ্ৰেড ফ'ৰ নহয়, কিয়নো গ্ৰেড থ্ৰী এক্সাম অনুষ্ঠিত কৰিবলৈ গৈ আছে ডিপাৰ্টমেণ্টে। যদি সকলো ঠিক থাকে 24 তাৰিখে আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব গ্ৰেড থ্ৰী নন টেকনিকেলৰ। এইটো টেণ্টেটিভ ডেট, ইতিমধ্যে আমি এই সম্পৰ্কে ভিডিঅ'ত আলোচনা কৰিছোঁ আগৰ এটা ভিডিঅ'ত। এতিয়া আমি সেই কথালৈ নাযাওঁ। এতিয়া গ্ৰেড ফ'ৰ পৰীক্ষা অহা 17 জুলাই তাৰিখে অনুষ্ঠিত হোৱাৰ চান্স যথেষ্ট পৰিমাণে আছে। যদিহে বানপানীৰ পৰিস্থিতি বা বানপানী কমে আৰু পৰিস্থিতি নৰ্মেল হয়গৈ সকলো জেগাতে, অসমৰ যিসমূহ জিলাত বা অসমৰ সকলো জিলালে যদি পৰিস্থিতি নৰ্মেল হয়গৈ, অহা যোৱাৰ যাতায়াতৰ ব্যৱস্থা সু উন্নীত হয়গৈ বা যাতায়াত কৰিব পৰা সুবিধা হয়গৈ, তেতিয়াহ'লে 17 জুলাই তাৰিখে পৰীক্ষা অনুষ্ঠিত কৰিব পৰা যাব। আৰু যদিহে 17 তাৰিখে অনুষ্ঠিত কৰা নহয় তেতিয়াহ'লে আগষ্ট মাহৰলৈ এই পৰীক্ষা গুচি যাব। আগষ্টৰ ফাৰ্ষ্ট ছানডে কিবাৰ পৰিছে সেইটো এটা তাৰ ওপৰত বেছ কৰিব। আপোনালোকৰ আগষ্টৰ ফাৰ্ষ্ট ছানডে আপোনালোকৰ প্ৰায় 7 তাৰিখ পৰিছে, যি 7 তাৰিখে অনুষ্ঠিত হ'বলগীয়া কথা আছিল আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড ফ'ৰ এক্সাম। কিন্তু এতিয়া বৰ্তমান গ্ৰেড ফ'ৰ এক্সাম 21 তাৰিখলৈ পোষ্টপ'ন কৰা হৈছে, সেইহেতুকে 7 তাৰিখ আৰু তাৰপিছৰ ছানডে 14 তাৰিখ এই 3টা দেওবাৰৰ ভিতৰতে এক্সাম অনুষ্ঠিত হ'ব। পৰাপক্ষত যদিহে এই 17 জুলাইত ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচে পৰীক্ষা পাতিব নোৱাৰে তেতিয়াহ'লে 7 আগষ্ট তাৰিখে পৰীক্ষা অনুষ্ঠিত কৰিব। যদিহে 17 জুলাইত পৰীক্ষা অনুষ্ঠিত নহয় তেতিয়াহ'লে 7 আগষ্ট তাৰিখে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ গ্ৰেড ফ'ৰ পৰীক্ষা অনুষ্ঠিত হ'ব, কিয়নো ডাইৰেক্টৰ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সামৰ আগতে এই গ্ৰেড 3 গ্ৰেড 4 সকলো পৰীক্ষা কমপ্লিট কৰিব। কাৰণ ইতিমধ্যে এই যি হেল্থৰ এপইণ্টমেণ্ট অতি সোনকালে দিবলৈ কোৱা হৈছে, ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ আগতে এই ৰিক্ৰুইটমেণ্ট প্ৰচেছ কমপ্লিট কৰিবলৈ অৰ্ডাৰ আহিছে, সেইহেতুকে অতি সোনকালে পাতিবলৈ চেষ্টা কৰিছে। ঠিক সেইদৰে আপোনালোকৰ আসাম পুলিচৰ SIO এক্সাম পাতিলে যদি যিসমূহে দিব পৰা নাই তেওঁলোকৰ কাৰণে পুনৰ ন'টিফিকেশ্যন অৰ্ডাৰ আছে, আপোনালোকে নিশ্চয় SLBR অফিচিয়েল ৱেবছাইট গৈ চাব পাৰে। যদিহে কোনোবা আছে এই ভিডিঅ'টো চাই থকা যিয়ে আসাম পুলিচৰ SI ফিজিকেল টেষ্ট দিব নোৱাৰিলে বানপানীৰ পৰিপ্ৰেক্ষিতত, তেনেকৈ কেণ্ডিডেটসমূহেও SLBR অফিচিয়েল ৱেবছাইট গৈ চাব পাৰে। তেওঁলোকৰ কাৰণে পুনৰ এক্সাম অনুষ্ঠিত কৰাৰ কথা কোৱা হৈছে বা তেওঁলোকৰ কাৰণে পুনৰ পেট অনুষ্ঠিত হ'ব যিসকলে দিব নোৱাৰিলে বানপানীৰ পৰিপ্ৰেক্ষিতত, সেইসমূহ কেণ্ডিডেটক পুনৰ চান্স এটা দিয়া হ'ব। যদিহে আপুনি বানপীড়িত জিলাত আছিল বা কমিউনিকেশ্যনৰ প্ৰব্লেমৰ কাৰণে আপুনি দিব নোৱাৰে তেতিয়াহ'লে আপোনালোকে সুবিধা এটা লাভ কৰিব, আপোনালোকে অফিচিয়েল ৱেবছাইটটো চাই ল'ব। মই এই ভিডিঅ' সম্পৰ্কে ভিডিঅ' বনোৱা নাই কিন্তু তথাপি আপোনালোকে ভিডিঅ'টো চাই ল'ব। আৰু ডাইৰেক্টৰ ভাল এক্সামিনেশ্যনৰ 2টা ডেট আমি মই ক'লোঁ, এটা হৈছে 17 জুলাই, যদিহে 17 জুলাইত এক্সাম অনুষ্ঠিত কৰিব পৰা নাযায় তেতিয়া 7 আগষ্টত এই এক্সাম অনুষ্ঠিত হ'ব। অফিচিয়েল এতিয়ালৈকে কোনো ধৰণৰ আপডেট অহা নাই, কিন্তু ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ পৰীক্ষাৰ আগতে এই পৰীক্ষাসমূহ কমপ্লিট কৰিব লাগিব ডিপাৰ্টমেণ্টে, কিয়নো অৰ্থাৎ ডাইৰেক্টৰ অফ যি মেডিকেল এডুকেশ্যনৰ ভেকেঞ্চিসমূহ বা যিসমূহ ৰিজাল্ট সেইসমূহ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ আগেই ওলাব আৰু ইয়াৰ পষ্টিংসমূহ আগেই হ'ব। যিহেতু আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ পষ্টিং বা ৰিজাল্টসমূহ বা পষ্টিং দিবৰ কাৰণে নৱেম্বৰ ডিচেম্বৰ সময় দিয়া হৈছে, কিন্তু হেল্থৰ অতি সোনকালে জুলাইৰ ভিতৰতে দিব কোৱা হৈছিল, কিন্তু জুলাইৰ ভিতৰত নহয় আগষ্ট বা ছেপ্টেম্বৰ ভিতৰত এক্সামসমূহ সম্পূৰ্ণভাৱে কমপ্লিট কৰি ইয়াৰ পষ্টিংসমূহ দিবগৈ গভৰ্ণমেণ্টে, সেইহেতুকে আগষ্টৰ পৰাপক্ষত নাপায়গৈ পৰীক্ষা।
আগে এক্সাম অনুষ্ঠিত হ'ব, কিন্তু 24 তাৰিখে একেলগে পৰীক্ষা অনুষ্ঠিত নহয়। এই কথা বহুতে কৈ আছিলে যে 24 তাৰিখে দুইটা পৰীক্ষা একেলগে অনুষ্ঠিত হ'ব পাৰে, দুইটা পৰীক্ষা একেলগে অনুষ্ঠিত কৰিব নোৱাৰাৰ পৰিপ্ৰেক্ষিততে প্ৰথমে কেঞ্চেল হৈছিল, সেই কিয়নো কেণ্ডিডেটৰ সংখ্যা যথেষ্ট বেছি, ডিপাৰ্টমেণ্টৰ অসুবিধা হ'ব প্ৰায় 8 লাখ কেণ্ডিডেটৰ পৰীক্ষা পাতিবলৈ গৈ, কাৰণ গ্ৰেড 3 4 লাখ, গ্ৰেড 4 4 লাখ কেণ্ডিডেট আছে। চ' 8 লাখ কেণ্ডিডেটৰ পৰীক্ষা একেদিনাই অনুষ্ঠিত কৰাৰ ডিপাৰ্টমেণ্টৰ অসুবিধা হ'ব, সেইহেতুকে ডিপাৰ্টমেণ্টে ভাগ কৰি পৰীক্ষা সোমাইছে যাতে তেওঁলোকৰ সুবিধা হয়। চ' অতি সোনকালে নিশ্চয় অফিচিয়েল নটিফিকেশ্যন প্ৰকাশ পাবলৈ আশা ৰাখিলোঁ। আপোনালোকে পঢ়া শুনাসমূহ কৰক, পঢ়া শুনাসমূহ বহুতে বন্ধ কৰি দিছে বুলি আমি শুনিছোঁ বা ডিমটিভেট হৈ গৈছে, চ' ডিমটিভেট নহয়, পঢ়া শুনাসমূহ কৰক অতি সোনকালে। ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ গ্ৰেড 3 নটিফিকেশ্যনখনটো ইতিমধ্যে আপোনালোকক মই টেণ্টেটিভ ডেটটো ক'লোৱে, নটিফিকেশ্যনখন অতি সোনকালে প্ৰকাশ পাব, আৰু গ্ৰেড 4 তাৰ আগতে আহিব পাৰে, বা নহ'লে গ্ৰেড নেক্সট ছানডে অৰ্থাৎ 7 আগষ্ট তাৰিখে ইয়াৰ পৰীক্ষাসমূহ অনুষ্ঠিত হোৱাটো যথেষ্ট পৰিমাণে সম্ভাৱনা আছে। আশা ৰাখিলোঁ অতি সোনকালে অফিচিয়েল নটিফিকেশ্যন আউট হ'ব, যদি কিবা অফিচিয়েল নটিফিকেশ্যন থাকে আপোনালোকক আমি পোনপ্ৰথমে জনাম, সেই হেতুকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব। ধন্যবাদ, জয় অসম।